নমস্কাৰ মই ভাগ্যশ্ৰী সকলোকে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ অলেখ শুভকামনা জনাইছিলোঁ হেপী ওমেনছ ডে টু অল 2021ৰ নাৰী দিৱসৰ থিমটো হৈছে ওমেন ইন লিডাৰশ্বিপ এচিভিং এন ইকুৱেল ফিউচাৰ ইন এ কোভিড 19 ৱৰ্ল্ড আৰু এই বাক্যশাৰীতে এটা শব্দ আছে যিটো হৈছে ইকুৱেল সমতা সেই সমতাক লৈ আচলতে এই নাৰী দিৱসটো উৎপত্তি হৈছিলে বুলি ক'লে ভুল নহ'ব কাৰণ পুৰুষ আৰু নাৰী সেই দুয়োটাই সমান অধিকাৰ যাতে সমাজত লাভ কৰে সেইটোক লৈয়ে প্ৰথমতে আন্দোলন হৈছিলে আৰু তাৰ পিছৰ পৰাই সেই আন্দোলনকে নাৰী দিৱসৰ ৰূপ দিলে 8 মাৰ্চৰ দিনা প্ৰথমতে কিন্তু এইটো আন্দোলন হিচাপেহে হৈছিলে নাৰীসকলৰ বাবে ভোটদানৰ অধিকাৰ সাব্যস্ত কৰিবৰ বাবে নাৰীসকলৰ সামাজিক অনুষ্ঠানত ভাগ লোৱাৰ বাবে বা নাৰীসকলক পুৰুষৰ সমানে অধিকাৰ দিব প্ৰাপ্ত কৰাবৰ বাবেহে এই নাৰী দিৱসৰ উদ্ভাৱন হৈছিলে নাৰী দিৱস উপলক্ষে এটা ভিডিঅ' বনাম বুলি ভাবিছিলোঁ এটা মেছেজ দিম বুলি ভাবিছিলোঁ কিন্তু মই যিখিনি মোৰ মনলৈ আহিছে সেইখিনিকে আপোনালোকৰ আগত কওঁ যে নাৰী আৰু পুৰুষৰ অধিকাৰ বুলি সেই শব্দটো নহা হ'লে হয়তো এইখিনি কথা নাহে কাৰণ নাৰী আৰু পুৰুষক যদি নাৰী আৰু পুৰুষ হিচাপে নাভাবি একো একোজন মানুহ হিচাপে ভাবিলেহেঁতেন তেতিয়াহ'লে এইবিলাক হয়তো নহ'লহেঁতেন কাৰণ আমি সকলোৱে মানুহ মই যেনেকৈ মোৰ মাৰ গৰ্ভৰ পৰা ওলাইছোঁ তেনেদৰে মোৰ দাদাও ওলাইছে বা ভাইটি ওলাইছে ভণ্টি ওলাইছে তেনেকৈ সেই আমি একোজোপোজন মানুহ তাৰ পিছতহে আমি সেই নামটো পাইছোঁ যে আমি নাৰী আৰু তাহাঁত পুৰুষ গতিকে তেনেকুৱা ক্ষেত্ৰত নাৰী আৰু পুৰুষৰ সম অধিকাৰ আমি লাভ কৰিব লাগিব কাৰণ আমি কোনো ক্ষেত্ৰতে পুৰুষতকৈ কম নহয় কাৰণ মই ভাবোঁ নাৰী পুৰুষতকৈ এখোজমান আগতহে কাৰণ এইখন সমাজে এনেকুৱাকৈ গঠন কৰা হৈছে যে নাৰীতকৈ পুৰুষক আগত থ'বলৈ গতিকে তেনেকুৱা ক্ষেত্ৰতহে নাৰী পুৰুষতকৈ পিছ পৰি থাকে এতিয়া আপোনালোকে চাব পাৰে যে নাৰীয়ে যিবিলাক কাম কৰিব পাৰে সেইবিলাক পুৰুষেও কৰিব নোৱাৰে কিছুমান কাম কিন্তু পুৰুষে যিবিলাক কাম কৰিব পাৰে নাৰীয়ে হয়তো নিশ্চয় বৰ্তমান কৰি উঠিছে সকলোৱে কৰিছে মই একেবাৰে সহজ সৰল ভাষাত এষাৰ কথা কৈছোঁ মই শুনিছোঁ এষাৰ কথা আমাৰ গাঁৱে ভূঞে যে নাৰীসকলক কোৱা হয় যে লাও সদায় পাতৰ তলত সেইষাৰ কথা মহিলাসকলক টোৱাই মহিলাসকলে আঙুলি টোৱাই কোৱা হয় কাৰণ যে মহিলাসকল পুৰুষৰ তলতে থাকিব লাগিব তেনেকুৱা বুলি সেই কথাষাৰ উপলুঙা হুঁচুৱা উপলুঙা কৰিবলৈ কয় আচলতে মহিলাসকলক আমাৰ গাঁৱৰ সমাজত মই শুনিছোঁ সেই যিসকল কয় কথা সেনেকৈ সেইসকলক কৈছোঁ যে তেওঁলোকে নাজানে হয়তো লাওটোৰ মূল্য কিমান আৰু পাতখিলাৰ মূল্য কিমান গতিকে তেনেকুৱা ক্ষেত্ৰত যে নাৰী পুৰুষতকৈ অলপ আগত তেনেকুৱা এটা ফিল হয় আৰু নিজকে ভাল লাগে মনত আৰু কিছুমান কথা এনেকুৱাও আছে যে নাৰীয়ে যে সমান অধিকাৰ লাভ কৰিছে বাবেই তেওঁলোকৰ অধিকাৰটো এনেই নিজেই মন গৈছে বুলিয়ে কোনে কি কৰিব তেনেকুৱা বুলি ব্যৱহাৰ কৰিব তেনেকুৱা নহয় কিছুমান ক্ষেত্ৰত এতিয়া ধৰি লওক উদাহৰণস্বৰূপে মেখেলা চাদৰযোৰ কথা কৈছোঁ এতিয়া কিছুমান মানুহে অসমীয়া যদিও তেওঁলোক বেলেগ জাতিলৈ বিয়া হৈছে বা নিজৰ জাতিলৈ বিয়া হৈছে টাউনলৈ বিয়া হৈছে অকণমান আৰু যদি নাম গোৱা এটা পাতিলে বা কীৰ্তন পাঠ কৰিছে কাৰোবাৰ ঘৰত আৰু মাতিলে তেতিয়া তেওঁ চুইদাৰ এযোৰ যদি পিন্ধি আহে তেতিয়াহ'লে তেওঁ নিজে জানিছে যে মই সেইটো কৰিবলৈ কমফৰ্টেবল পাইছোঁ পিন্ধিবলৈ সেইবাবে মই পিন্ধিমেই সেইটো ক্ষেত্ৰত মই ভাবোঁ নাৰীসকল অলপ পিছপৰি দিয়াই ভাল কাৰণ সেইটো অধিকাৰ নহয় সেইটো বিবাহে হ'বগৈ কাৰণ এখন সমাজ আছে আমাৰ অধিকাৰবিলাক ৰাখিবৰ বাবে আগত এখন ঘৰ আছে বা এখ মানুহ আছে আমাৰ ওচৰে পাজৰে আৰু সেই মানুহসকলৰ দৃষ্টিভংগী ৰক্ষা কৰিহে আমি নিজৰ অধিকাৰ সাব্যস্ত কৰিব লাগিব কাৰণ আমি এতিয়া এটা ধৰক কাৰোবাৰ ঘৰত তেনেকৈ নাম এষাৰ হ'ল তেনেকুৱা ক্ষেত্ৰত আমি বা বিয়া এখনে হ'ল তেনেকুৱা ক্ষেত্ৰত আমি হয়তো বোৱাৰীসকলে বা ছোৱালীসকলেও নাম এষাৰ পাতিলে মই ভাবোঁ এযোৰ মাকহঁতে পিন্ধাই দিয়াটো বেছি ভাল হ'ব কাৰণ কিছুমান কাম আচলতে তেওঁলোকে নাজানে বা এতিয়া চাদৰ মেখেলাযোৰ পিন্ধিব নাজানে বুলি কোৱা মাত্ৰকে তেহেঁতি সেইটো নাজানি পিছৰ পুৰুষলৈও সেইখিনি একেবাৰে শেষ হৈ যাব আৰু এতিয়া টাউনীয়া ল'ৰা ছোৱালীবিলাকে হয়তো মেখেলা চাদৰযোৰ পিন্ধিব ভালদৰে নাজানে কিন্তু সেইবিলাক কথা আমি শিকোৱাটো দৰকাৰ আমি মাক হিচাপে কাৰণ মাকসকলে শিকালেহে সিহঁতিও মাক হৈ এদিন তাহাঁতৰ জীয়েকহঁতক শিকাব পাৰিব কাৰণ সেইবিলাকে আমাৰ সংস্কৃতি কাৰণ আমি এতিয়া অসমীয়া ভাষাটোৱে কিছুমানে ক'ব নাজানে ল'ৰা ছোৱালীয়ে যদি ক'ব নাজানে তেতিয়াহ'লে সেইটো বহুত গৌৰৱৰ কথা বুলি ভাবে আৰু ইংলিছ জানে মানে একেবাৰে ষ্টেণ্ডাৰ্ড মানুহ তেনেকুৱা বুলি ভাবে গতিকে সেইটো ক্ষেত্ৰতো তেনেকুৱাই কথা এতিয়া বৰগীত এটা যদি নাজানে নিজৰ ল'ৰা ছোৱালীয়ে বা বৰগীত কি
বৰগীত গোৱাটো বাদ দিয়ক, বৰগীত কি সেইটো যদিও নাজানে তেতিয়াহ'লে সেইটো বহুত আমাৰ দুখৰ কথা এখন অসমীয়া সমাজৰ মানুহ হিচাপে। শেষত মই এষাৰ কথা ক'বলৈ বিচাৰিছোঁ যে নাৰী কোনো ভোগৰ বস্তু নহয়, নাৰী সাহসী কিন্তু দুৰ্বল নহয়, মাত্ৰ সহনশীলহে। আৰু নাৰী এনেকুৱা এখন আকাশ য'ত এজন পুৰুষে নিৰাপত্তা অনুভৱ কৰে। নাৰী এনেকুৱা এডাল জখলা যিডাল জখলাত বগাই এজন পুৰুষে নিজৰ লক্ষ্য প্ৰাপ্ত কৰে, লক্ষ্য প্ৰাপ্তিৰ বাবে সপোন দেখে। নাৰী এজোপা গছৰ পাতখিনিৰ দৰে, যিখিনি পাতৰ অবিহনে এজোপা গছ কেতিয়াও জীয়াই থাকিব নোৱাৰে। গতিকে আপোনালোকৰ যদি কিবা এটা কাম কৰাৰ হেঁপাহ আছে বা আপোনালোকেও কিবা এটা কাম কৰি সমাজখনলৈ কিবা অৱদান আগবঢ়াবলৈ মনতে হেঁপাহ আছে, সেয়ে আপোনালোকে কাৰো বাধা নামানিব। কাৰণ আপোনালোকে যদি নিজে ভাবিছে যে সেই কামটো কৰিলে আপোনাৰ ভাল বা সমাজখনৰ বাবে ভাল, তেতিয়াহ'লে ওলাই আহক। সমাজৰ যদি দুই চাৰিয়ে সমালোচনা কৰে তেতিয়াহ'লে সেইসকলেই সময় অতিবাহিত হোৱাৰ লগে লগে আপোনাক প্ৰশংসাৰে উপচাই পেলাব। ধন্যবাদ।